নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ নাম জনা। মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম। চেনেলটোত যদি তুমি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি তোমাৰ কিবা উপকাৰ হৈছে তেতিয়াহ'লে এটা লাইক কৰিবা। ভিডিঅ'সমূহ তুমি প্ৰথমেই পাবৰ বাবে বেল আইকনটো দবাই থবা। আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ এইটৰ বছৰেকীয়া পৰীক্ষা 2021ৰ মেথমেটিক্সৰ পেপাৰখন। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰত্যেক শ্ৰেণীৰ পেপাৰবিলাক মই প্লে'লিষ্টত দি দিছোঁ, তুমি যাই তাতে চাই ল'বা। কেইবাবছৰৰ প্ৰশ্ন পেপাৰ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু তোমালোকৰ যদি কিবা উপকাৰ হৈছে আৰু ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিবলৈ নাপাহৰিবা। লগতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি সকলোকে উপকাৰ কৰিবা।